যিকোনো গভৰ্ণমেণ্ট কম্পিটিটিভ এক্সামৰ কাৰণে পঢ়িব পৰা একমাত্ৰ কিতাপখন হৈছে আছাম জেনেৰেল নলেজ, যিখন কিতাপ শৈলেন বৈশ্য ছাৰে লিখিছে। এনিৱে মষ্ট ৱেলকাম টু হেজ এ টিউটৰিয়েল ইউটিউব চেনেল। দিছ ইজ অজয় দলে। আপোনালোকক মই আজি দেখুৱাম কেইখনমান কিতাপ, যিখিনি কিতাপ পঢ়িলে আপুনি ছাকচেছ হ'ব পাৰিব। কাৰণ বৰ্তমান আমি দেখিছোঁ যে যিসকলে ABCD বা ব্যঞ্জন বৰ্ণ বা স্বৰবৰ্ণ লিখিব পাৰে, তেনেকুৱা ব্যক্তিও বৰ্তমান সময়ত পইচা ঘটিবৰ কাৰণে বিভিন্ন কম্পিটিটিভ এক্সামৰ কাৰণে কিতাপ লিখিছে। আৰু তেনে ব্যক্তিসকলে লিখা কিতাপবিলাকৰ কিন্তু কভাৰটো খুব কালাৰিং হয়, তোমাৰ বেটুপাতটো খুব কালাৰিং কৰে, খুব সুন্দৰ কৰে। কিন্তু যদি ভিতৰ ভাগটো চাই বা বিষয়বস্তুখিনি চাওঁ, তেতিয়াহ'লে এনেকুৱা ডাঙৰ এটা হালগুটি পায়। তাত একো শিকিবলগীয়া নাই বা তাতে এসোপা আমাৰ ৰং এনচাৰ দিব, তাত কোনো ধৰণৰ কোৱালিটি নাই। এইখিনি আমি দেখিছোঁ, তাৰ কাৰণে আপোনালোকক মই প্ৰপাৰলি কেইখনমান কিতাপ দেখুৱাম। মেথছৰ কাৰণে বা আছাম হিষ্ট্ৰী কেনেধৰণৰ পঢ়িব লাগে বা পলিটিকৰ পৰা চাব লাগে, কোনখন কিতাপ বেষ্ট হয়, এই গোটেইখিনি মই দেখুৱাম। প্ৰথমতে ষ্টাৰ্ট কৰিছোঁ এন ইন্ট্ৰডাকশ্যন টু আছাম জেনেৰেল নলেজ, যিটো আমাৰ শৈলেন বৈশ্য ছাৰে লিখিছে। এইখন কিতাপ বেষ্ট হয়। আপোনালোকে সেইখন কিতাপ লেটেষ্ট এডিশ্যনটো ল'ব, আৰু সেইখন ইংৰাজী মিডিয়ামটোৰ হয়। আপোনালোকে আছামিজ মিডিয়ামটোৰো ল'ব পাৰে বা ইংৰাজী মিডিয়ামটোৰো ল'ব পাৰে। এইখন কিতাপ মই নিজেও পঢ়োঁ, আৰু এখন আছে ইয়াত আগৰ কিবাটো এডিশ্যনটো, কিন্তু লেটেষ্ট এডিশ্যনটো মই আনিছোঁ। এইখন কিতাপ একদম একুৰেট, কাৰেক্ট, কোনো ধৰণৰ ৰং নাপায়। আৰু এইখন কিতাপৰ প্ৰায় কমন পৰা আমি কম্পিটিটিভ এক্সামসমূহত দেখিছোঁ। বিশেষকৈ আছামৰ যিখিনি কম্পিটিটিভ এক্সাম হয়, ইয়াৰ পৰা নাই কমেও 16ৰ পৰা 20টা ডাইৰেক্ট কমন কুৱেশ্যন আহে, যিটো আমাক কুইজিকেল বা প্ৰেক্টিছৰ কাৰণে MCQ দিয়া আছে। এইখন ল'ব পাৰে আছাম হিষ্ট্ৰীৰ কাৰণে, বেষ্ট বুক হয়। এইখন পঢ়াৰ পিছত আপোনালোকে ফ্ৰম ক্লাছ 6 to 10 যিখিনি আমাৰ SCRT বুক, মানে চৰকাৰী বিদ্যালয়বিলাকত দিয়ে নহয়, এইখিনি কিতাপো চাব পাৰে, বা নাচালেও নাই, কিন্তু সেইখন চালে আপোনালোকৰ কভাৰ হৈ যাব। তাৰপিছত মেথামেটিক্সৰ কাৰণে বহুতে বিভিন্ন ধৰণৰ এডভাইচ বা ছাজেষ্ট কৰি থাকে যে মেথছৰ কাৰণে ক'ৰ পৰা পঢ়িব লাগে, কোনবিলাক কিতাপ বেষ্ট হয়। মই কিন্তু সেইখন কিতাপ বহুতক ৰেফাৰ কৰিছোঁ, আৰু বহুতে লৈছে। ফাষ্ট ট্ৰেক আৰু সেইটো আছে তোমাৰ ফাষ্ট ট্ৰেক অবজেক্টিভ আৰ্থমেটিক্স। এইখন বহুত বেছি বেষ্ট কিতাপ বুলি ক'ম, ওৱান অফ দ্য বেষ্ট বুক মেথামেটিক্সৰ ক্ষেত্ৰত। ইয়াতে প্ৰত্যেকটো টপিকৰ বিষয়ে এনালাইচিছ আছে, কনচেপ্ট আছে, আৰু উইদিন 5 ছেকেণ্ড, উইদিন 10 ছেকেণ্ডৰ ভিতৰত কেনেকৈ আমি ট্ৰিক্সৰ সহায়ত এনচাৰখিনি উলিয়াব পাৰিম, এই গোটেইখিনি সেইখন কিতাপত আছে। আৰু এইখিনি কিতাপ কিনিবৰ কাৰণে আপোনালোকে কিতাপ দোকানত যাব নালাগে, মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, আপোনালোকে তাত গৈ অৰ্ডাৰ কৰিব পাৰিব আৰু ডিছকাউণ্টো পাব। আৰু যিসকল ফেচবুকত চাই আছে, আপোনালোকে মোৰ সেই ইউটিউব চেনেল হেজ এ টিউটৰিয়েল যাব, তাত গৈ আপোনালোকে সেইখিনি কিতাপ বুক কৰি ল'ব পাৰিব। তাৰপিছতে আৰু এখন বেষ্ট বুক, যিটো আপোনালোকে লুচেন জেনেৰেল নলেজ, আপোনালোকে জানে এইখন কিতাপ কিমান হয়। ইয়াতে মেথামেটিক্সটো নাই, ইয়াতে কিন্তু এইখন আছাম হিষ্ট্ৰী ইণ্ডিয়ান হিষ্ট্ৰী বা ইণ্ডিয়ান পলিটিৰ কাৰণে আপোনালোকে যিখিনি লাগতিয়াল সেইখিনি পাব। ইয়াতে বহুত মহাভাৰতৰ নিচিনাকৈ দীঘল নাই, কিন্তু আমাৰ কম্পিটিটিভ এক্সামৰ কাৰণে ফ্ৰম UPSC, SSC, CGL এইখিনিৰ কাৰণে বেষ্ট হয়, বা ইণ্ডিয়ান হিষ্ট্ৰীৰ কাৰণে যিমানখিনি জানিব লাগে কম্পিটিটিভ এক্সামটোৰ কাৰণে বেষ্ট বুক সেইখন কিতাপ আপোনালোকে ল'ব পাৰে। তাৰপিছত সেইখিনি দেখুৱালোঁ, আৰু দুখনমান কিতাপ দেখুৱাম। আৰু সেইখন কিতাপ UBP ইউনিয়ন পাব্লিকেশ্যন, এইখন কিতাপ বেয়া নহয়, তথ্য সংকলন। এইখন কিতাপ পঢ়িছোঁ, কাৰণ এইখন কিতাপ কিয় ল'ব কৈছোঁ, এইখন কিতাপ ভলিউমটো কম যদিও কোৱালিটি বেষ্ট আছে। কাৰণ ইয়াতে কোনটো কুৱেশ্যন কেতিয়া আহিছিলে এনেকৈ লিখা আছে, সেইকাৰণে এইটো মই আপোনালোকক ক'ম যে পাৰিলে লওক এইখন কিতাপ। সেইখন কিতাপৰ দাম বেছি নহয়, আপোনালোকে অনলাইনত ল'লে মানে আৰু কমিব। শেখৰ ভট্টাচাৰ্যই লিখিছে, একেটাৰ কিতাপ আগৰ পৰাই পঢ়োঁ, ভাল লাগে। তাৰপিছত সেইখন লেটেষ্ট, এইখন পঢ়িব পাৰে, সেইখন মানে লৈ ল'ব পাৰে যদি মন যায়। মই একেবাৰে ল'ব নকওঁ, কিন্তু আপুনি যদি ডিষ্ট্ৰিক্ট ৱাইজত যদি বিশেষকৈ চাব বিচাৰে বা জানিব বিচাৰে, তেতিয়াহ'লে আপোনালোকে ল'ব পাৰে অসমৰ জিলাসমূহ। একদম বেষ্ট বুক হয়, বেষ্ট মানে বেষ্ট বুলিয়ে কৈছোঁ, আৰু এইখন ল'ব পাৰে। সেইখন কিতাপ আপোনালোকে ফ'ল' কৰক। বিশেষকৈ মেথামেটিক্সৰ কাৰণে এইখন কিতাপ কিনিবলৈ নাপাৰিব। ইয়াতে শ্বৰ্ট ট্ৰিক্স আছে, কনচেপ্ট দিয়াৰ পিছত একেটা কুৱেশ্যনটো কেনেকৈ শ্বৰ্ট ট্ৰিক্সত উলিয়াব পাৰিম, এই গোটেইখিনি দিয়া আছে। আৰু এইখিনি কিতাপ পঢ়ি পেলাই বহুতে ছাকচেছ হৈছে, আগৰ পৰাই কৈছোঁ। আৰু যিমান ক্লাছেছ হয় মই এইবিলাকৰ পৰা দিওঁ,
আৰু তোমাৰ আছাম ইয়াৰ বুকো আছে নিউখন অনা নাই পুৰণাটো এইকাৰণে দেখুওৱা নাই আছাম ইয়াৰ বুক তোমাৰ এনেধৰণৰ কিতাপবিলাক বা চৰকাৰী স্কুলৰ যিখিনি NCERT SCERT বুকছ আছে এইখিনিক চাব কাৰণ আমি প্ৰায়ভাগ দেখিছোঁ আছাম পুলিচতে হওক বা ADREতে হওক যে ক্লাছ 7ৰ যিখিনি ছ'চিয়েল ছায়েন্স আছে এইখিনিৰ পৰা আহিছে বা এইবাৰ আমি ADREত দেখিলোঁ যে ক্লাছ 2ত থকা অসমীয়া গহনা বা অসমীয়া অলংকাৰৰ ওপৰত এটা চেপ্টাৰ আছিলে ক্লাছ 3ত চ' ক্লাছ 3টো আছে ক্লাছ 5তো আছে গহনা কাণত পিন্ধা বা তোমাৰ ডিঙিত পিন্ধা তেনেধৰণৰ অলংকাৰৰ বিষয়ে আছিলে চ' তাৰ পৰা এবাৰ কুৱেশ্যন আহিছে চ' তাৰ কাৰণে আপোনালোকক ভাবোঁ যে অকল ক্লাছ 6টোৱে নহয় ফ্ৰম ক্লাছ 1 টু ক্লাছ 10ৰ যিখিনি চৰকাৰী বিদ্যালয়ৰ কিতাপ আছে সেইখিনি আপোনালোকে একবাৰ পঢ়ক যদি আপোনালোকে এইখিনি কিতাপ কালেক্ট কৰিব নোৱাৰে মই ডেছক্ৰিপশ্যনত এটা এপছৰ লিংক দিছোঁ সেই এপছটোত গৈ আপোনালোকে ডাউনলোড কৰিব আমাৰ গভৰ্ণমেণ্ট স্কুলত মানে আছামৰ যিখিনি চৰকাৰী বিদ্যালয় আছে সেই বিদ্যালয়ত যিমানখিনি কিতাপ দিয়ে এই কিতাপৰ এটা এপছ আছে আৰু তাতে আপোনালোকে পঢ়িব পাৰিব তাৰ পৰা এনচাৰও আছে মানে কুৱেশ্যনো আছে তাৰ লগতে এনচাৰো আছে গোটেইখিনি তাতে আপোনালোকে চাব পাৰিব বেলেগে কিতাপ কালেক্ট কৰিব নালাগে আৰু এনেকুৱা হয় কিন্তু আমিতো মোবাইলত আছে বুলি মোবাইলতো সকলো কাম নহয় চ' তাৰ কাৰণে আপোনালোকে কি কৰিব যে যিহেতু আমাৰ আৰু এমাহৰ পাছত মাৰ্চ মাহত আমাৰ চৰকাৰী বিদ্যালয়সমূহৰ তোমাৰ ক্লাছ এনুৱেল এক্সাম হ'ব এনুৱেল এক্সাম দিয়াৰ পিছত সেই ষ্টুডেণ্টজনে সেইখিনি কিতাপ পেলাই দিয়ে বা দোকানত দি দিয়ে চ' এইখিনি ওচৰত যদি তেনেধৰণৰ ষ্টুডেণ্ট আছে কালেক্ট কৰি লওক কালেক্ট কৰাৰ পিছত আপোনালোকে এইখিনি পঢ়ক কাৰণ আগৰ নিচিনাকৈ আমি যেতিয়া বিদ্যালয়ত পঢ়িছিলোঁ তেতিয়া স্কুলত কিতাপবিলাক ঘূৰাই লৈছিলে কিন্তু আজিকালি আমি ঘূৰাই নলওঁ যে এইখিনি থাকি যায় নিউকৈ আমি কিতাপ দিম চ' এইটো আছিলে আকৌ এবাৰ কৈছোঁ বৰ্তমান বজাৰত কিতাপ লিখাৰ এটা প্ৰতিযোগিতা চলিছে যিসকল স্বৰবৰ্ণ ব্যঞ্জনবৰ্ণ ABCD জনা মানুহেও কিতাপ লিখিব আৰম্ভ কৰিছে চ' সিমানখিনি কিতাপ লিখাটো ভাল হয় মই তাৰ কাৰণে কম এইবিলাক চব আলগুটি হয় ভিতৰত জাষ্ট বেটুপাতটো কালাৰিং হয় চ' শৈলেন বৈশ্য ছাৰৰ যিখিনি কিতাপ আছে আমাৰ যিসকল পুৰণি ৰাইটাৰ আছে একেসকলৰ কিতাপ পঢ়ক আপোনালোকে ডেফিনেটলি এবাৰ 26 চনত ছাকচেছ হ'বই থেংক ইউ ছ' মাছ ৱাচিং ফৰ দিছ ভিডিঅ'